Hello guys! Swagatam to naisu Mori YouTube channel Pallavi Media Official ki khobor apnalukor nishchoy bhal sage aru muru. Bhale, amar bhal boli kua. Poku ekdom tupi, supi, chuta, tuta, pindi ready. Hi kua, hi. Hi. Thank you, sir. Kua bye bye. So, বতৰ একেবাৰে বেয়া আপোনালোকে গম পাইছে বৰুহুন দি আছে এইকেইদিন আমাৰ যে একদম কাপোৰ গানি একো হুকুৱা নাই তথাপিটো আজি অকমান মানে কি পুহৰ পুহৰ হৈ আছে বতৰ গহৰি ৰোদ দিয়া নাই বাৰু অলপ অলপ কিন্তু সেই কাৰণে ওপৰটো ছাদৰ ওপৰটো কাপোৰ দিয়া গৈছে ভিতৰটো দিয়া গৈছে এই বিলাক দেখিছাই সাগে ডাইনিংত মই দি থৈছো সোয়েটাৰ টুয়েটাৰ তো উপায় নাই আজি আমি এঠাইলৈ যাম এঠাই মানে বহুত দিন আপোনালোকে হয়তো দেখা নাই মোৰ মাৰ ঘৰখন আজি একমাই হ'ব হ'ল মই মানসৰ পৰা আহা যোৱা মানসত যোৱাৰ আগৰ পৰাই আৰু মানসৰ পৰা আহা আজি মোৰ একমাহমান হৈ গ'ল তো এতিয়াহে মই মানে ঘৰলৈ যাম কাৰণ মানসৰ পৰা অহাৰ পিছত মই ঘৰত যোৱা নাছিলোঁ মোৰ নিজৰ গাটো বেয়া আছিলে কেইদিনমান পিছত পুকুৰ পজিটিভ ওলাই গ'ল আকৌ সেনেকৈ যোৱা নহ'ল আকৌ নিগেটিভ ওলাই ৰখিবলগীয়া হ'ল আকৌ নিগেটিভ হোৱাৰ পিছত আকৌ এতিয়া এসপ্তাহ পিছত মই আজি ঘৰলৈ গৈ আছোঁ মানে একমাহ পূৰা একমাহৰ মূৰত মই ঘৰলৈ গৈ আছোঁ আজি আৰু মাক বহুত দিন দেখা নাই যদিও মাৰ লগত ফোনত কথা পাতোঁ মায়ে মানে কৈ থাকে তই নাহ নেকি তই নাহ নেকি বেয়াও লাগে দিয়কচোন কাৰণ মোৰ মা অকণমান বেমাৰী হয় আপোনালোকে জানি কিন্তু মাৰ বেলেগ অন্য বিশেষ একো বেমাৰ নাই এটাই আছে সেইটো হ'ল মায়ে খোজকাঢ়িব নোৱাৰে চ' খোজকাঢ়িব নোৱাৰাৰ কাৰণে নাৰ্ভৰ প্ৰব্লেমে হয় ডক্টৰক দেখুৱাই থাকোঁ বাহিৰতো নিছোঁ বহুত চেন্নাই দিল্লী এনেকৈ মাক বহুতত নিয়া গৈছে কিন্তু নাই তাতেও যিখিনি মেডিচিন দিয়ে ইয়াতো সেইখিনি মাক সেইখিনি মেডিচিনে দিয়ে মাক তথাপিতো যিয়ে হয় ন হাজাৰ হওক চাবলৈ মন যায় মায়ে মানে সদায় কৈ আছে তই নাহ নেকি আজি একমাহ হৈ গ'ল তই মোৰ ওচৰত অহাই নাই তো আজি ভাবিছোঁ ঘৰলৈ যাম এতিয়া কিন্তু কেইটা বাজিল জানে নাই এতিয়া এটা বাজিল মানে ঘৰৰ কাম চাম কৰি পুকুৰ লগত আজৰি চাজৰি হয় ন পুকু পুকু ই আমাৰ একচুৱেলি টুপি চুপি নিপিন্ধে আজি তিনিদিনমানৰ পৰা খুব টুপি চুপি পিন্ধি থকা হৈছে মানে পিন্ধাওঁতে পিন্ধাওঁতে মোজাটো মৰি গ'লেও নিপিন্ধিছিলে তাৰ কৰোণা হোৱাৰ পৰা মোজা পিন্ধিছে বুকু হাই কৈ দিয়া এই অ' ঘড়ী দেখুৱাই দিয়া মই ঘড়ী পিন্ধিছোঁ দেখুৱাই দিয়া ঘড়ীটো দেখুৱাই দিয়া তোমাৰ আমাৰ পুকুৰ নতুন ষ্টাইল মুখখন থাকিব নালাগে আৰু হ'ব আৰু ই দেখিছে নে এক্টিং ফোন লৈ একেবাৰে ডেকা ল'ৰা চ' এয়া আজি ঘৰলৈ যাম আৰু সকলো ল'ৰা ছোৱালীৰ কাৰণে মাক দেউতাক চবতকৈ ডাঙৰ সম্পত্তি বুলিয়ে কয় মই মোৰ মা দেউতা অবিহনে এইটো খুলি লওক বা তলাটো ত' মা দেউতাৰ অবিহনে কোনো ল'ৰা ছোৱালী মানে হেৰি নহয় আৰু মই ভাবোঁ দেই তেনেকৈ চ' দেউতাইটো এৰি থৈ গ'ল আৰু যদি দেউতাই এৰি থৈ গৈছে মোৰ মতে কিন্তু দেউতা সদায় আমাৰ লগতে আছে আৰু মা আছে যিহেতুকে মাৰ কেয়াৰ ল'বই লাগিব সেইখিনি এতিয়া যাওঁ আজি মাৰ ওচৰলৈ মায়ে বিৰাট ভাল পাব মায়ে মানে মই আৰু পুকু যোৱাৰ লগে লগে মায়ে কাৰণ বহুত দিন যোৱা নাই যে তো আজি বৌয়ে বা কি কি বনাইছে নাজানো খালি তাইক এটাই কৈছোঁ মই কিন্তু মাংস নাখাওঁ একদম মাংস খাবলৈ মন নাই আৰু আমাৰ বায়ে খুলি আছে ইপিনে কি বাবা নতুন চুৱেটাৰ পিন্ধিছে দেখোন চাই কৈ দিয়া এইটো চাবি নহয়তো আমাৰ যোনটো মেইন চাবি সেইটোহে চাবি এইটো তলাৰ মেইন চাবিটো লৈ আন চ' এইটো এটা তলা মাৰি থৈ দিওঁ গেটখন মাৰিম এতিয়া আৰু মই গেটখন মাৰোঁতে বহুতে অসুবিধা পায় কিন্তু আমাৰ মোৰ কাৰণে ইমান অসুবিধা নহয় আৰু পুৰুষকে হৈ যায় তো ঠিক আছে ব'লক ঘৰলৈ যাওঁ আৰু ঘৰত গৈ মাক আপোনালোকক দেখুৱাম আজি কি কি কৰোঁ ঘৰত দিনটো বুলি ক'ব নোৱাৰোঁ সন্ধিয়া আহিম দিনটো নহয় এতিয়া আপোনাৰ এটা বাজিল চ' এই আৰু চাই থাকক ভিডিঅ'টো ধুনীয়াকৈ ই বাইদেউক লৈ শান্তি নাই মানে ইয়াৰ আগৰ ভিডিঅ'টোতো আপোনালোকে দেখিছিলে তেওঁ মূৰ ঘূৰাই পৰিছিলে তামোল খাই হা আকৌ এতিয়া আৰু ইন্দ্ৰক ৰখাই পেলাই এতিয়া তামোল আনিব দিছে এয়া আৰু আমাৰ চুন্নাই একেবাৰে ঘড়ীটোকে চাই আছে অ' কাটাডাল হিলি আছে ঘড়ীটোৰ গ্লাছখন কিন্তু ভাঙিলে দেই ঘড়ীটোৰ গ্লাছখন ভাঙিলে ই এতিয়া ঘড়ীটোকে দেখিছে নহয় ঘড়ীটোকে চাই আছে বাবা কি কৰি আছা তুমি পাই গ'লো পায়ে ইপিনে দেখিছো চুমা আৰু বৈ দেখোন চৌকাত কি বনাই আছা চুমাই বিলাক মাছ আহি পালে এয়া কি বৌ ফুলকবি ওলকবি বিলাহী ফুলকবি ওলকবি
বিলাই আমার বয়ে চৌকা চাই কই দিয়া এবার আজি ঘরের শাক খুব মানে কি তই মো ঘরের শাক খুব লাগব আজি আর হাই অংশীদাত গিয়ে আসা চয়নেও দেখুন একদম স্টাইল সিস্টাইল মারি দুইটাই কত যায় খেলাচোন তাতে খেলা নাই মোর লগত আহে আইতার ওচর যা আইতার ওচর আরে ইয়া হল সুমাই পিনে মাছ ভাজি আছে সুমা বাইদেউ আর আমার পূর্ণিমা বাইদেউক চাকি সুবা তাই ক'ৰবাত যাব ওলাইছে ক'ত যাব আছা অঁ বা মা হাই কৈ দিয়া বাৰ ইপিনে হাই অঁ একদম পুৰা ব্লেংকেট উৰি মাই দেখিছে নাই ইমানকেইখন ঠাণ্ডা লাগিছে হে আইতাক মৰম দিয়া আইতা ক'ত আইতা আইতা ক'ত আইতা ক'ত একদম চৌকাত বনাই বনাই আমাৰ চকুৰ পানী ওলাই গৈছে মই বাৰু বনোৱা নাই বৌয়ে বনাই আছে তাই চকুৰ পানী মুচি আছে আৰু বনাই আছে ইয়া আঞ্জাখন বিৰাট ধুনীয়া কালাৰ আহিছে আৰু এনেকৈ ঠাণ্ডাত চৌকাত বহি বনোৱাৰ মজাই বেলেগ জুই ফুৱাই ফুৱাই থাকোঁ দেখিছে নাই চকুৰ পানী মুচি মুচি একেবাৰে বনাই আছে এইবাৰ বনাম এয়া কি কয় এতিয়া খাৰ হৈ গ'ল সেইখিনি খাৰখন বিৰাট টেষ্ট হৈছে মই খালোঁ আৰু ইপিনে আহিছে আমাৰ চুনু বাইদেউ চুনু একদম মূৰ চুৰ দিয়ে আহিলে আজি আৰু ক'তো ওলাই যোৱা নাই আৰু ঘৰতে মানে কি কি হৈ গ'ল এতিয়া নালাগে আৰু এইবিলাক আমি এতিয়া বাহিৰতে আজি খাম খানাৰ নিচিনা যিহেতুকে আৰু ঘৰলৈ আহিলে বহুত দিনৰ একমাহৰ মূৰত আহিছে যিহেতুকে মোৰ একমাহ হ'ল জানো চুনু একমাহৰ মূৰত আজি ইন্দ্ৰক দি দিয়া মুনক দি দিয়া অংশু ভাইটিটোক দি দিয়া সিহঁতক কি দিওঁ অঁ দিওঁ দিয়া মই ভাতখিনি কোনে দিলে মাছৰ নাজানো বিচাৰি আছো নাপাওঁ হে নাপাওঁ নাই ভাঙি গৈছে শাকৰ আছে চাগে থালখন ভেলাই দিছোঁ অঁ এখন মোৰ কাঢ়ি দে তিনিটাকে জ্বলা দেখিছে নাই আইটেম তিনিখন বাপৰে আৰু আমাৰ ইয়াত বৌ কাঢ়ি লৈ লৈছে তলত চুমা কুটুমণি ক'ত খাবি তই আৰু কুটুমণি আঞ্জা ক'ত আছে এয়া গাড়ীৰ ওপৰত বৌয়ে কিয় তাতে থৈছা গোটেইবিলাক আমি এতিয়া খাই লওঁ ভাত চাত খাই লৈ চব কি জুই ফুৱাই আছে আৰু এইটো আমাৰ পিঠা মামি ইয়াত ধুনীয়া জুই দেখিছে নে কি ধুনীয়া আৰে আমাৰ পূৰ্ণিমা বাইদেউ আহি পালে দেই বতৰ ঠাণ্ডা চব ঠাণ্ডা চব ঠাণ্ডাত একেবাৰে ক'ব নোৱাৰা হৈছে এই মাক প্ৰত্যেকৰ দেখিছে নে কাজিয়া আজি বজাৰ যাওঁ বুলি ভাবিছিলোঁ এই খোলা হ'ল বতৰ দহ টকা নহয় এতিয়া এনেই দিব আমি আজি শনিবাৰ বজাৰ যাওঁ বুলি ভাবিছিলোঁ কমতে বস্তু দি আছে একো নহয় যাব দহ টকাতে দিব তেতিয়া একদম মোনা এখন ভৰাই ভৰাই আনিব পাৰিবি এনেই মানে নমস্কাৰ ঠাণ্ডা বতৰ জুই ফুৱাই আছো দিয়া নাই ৰ বৰষুণ এতিয়াও ঠাণ্ডা
I said, So, I'm going to go back to the house. I'm going to go back to the house. Facebook page, follow me. So friends, love you. Bye bye.